গুৱাহাটীৰ আজি শিলচৰত উপস্থিত হৈছে পি এন আৰ ডিৰ যিজন কমিশ্যন গ্ৰাম উন্নয়ন বিভাগৰ কমিশ্যনাৰ বৰ্তমান বিক্ৰম কৰি আহিছে যিসকল পি এম এছ ৱাই যিসকল কাম লগতে গ্ৰাম উন্নয়ন বিভাগৰ যিসকল কাম তেওঁ নিজে পৰিদৰ্শন কৰি আছে এফালে আমি দৃশ্য দেখাই আছোঁ তেওঁ নিজৰ যিসকল কৰ্মকৰ্তা আছে গ্ৰাম উন্নয়ন বিভাগৰ তেওঁলোকৰ লগত কথা পাতি আছে বৰ্তমান দৃশ্যাংগ দেখাইছোঁ ঈশান নিউজৰ দৰ্শকক আচলতে কেনেদৰে যি ফাণ্ড আছে ৰূপায়ণ হৈছে সম্পূৰ্ণখিনি তেওঁ কিন্তু নিজে বুজ লৈ আছে আচলতে কেনেদৰে ফাণ্ডখিনি ইউ হৈছে সকলো কাম কিন্তু তেওঁ পৰিদৰ্শন কৰি আছে যদি সম্ভৱ হয় মই তেওঁলোকৰ কথা পাতিম ছাৰ কি ক'ব যিহেতু পি এম যিহেতু আপুনি আজি পৰিদৰ্শন কৰিবলৈ আহিছে কি কি চব মানে কেনেদৰে কাম চলি আছে গ্ৰাম উন্নয়ন বিভাগত কি ক'ব আমি এইখিনি চাই আছোঁ যি প্ৰব্লেম আছে সেইখিনি চাম আৰু বাকী কিছুমান ভাল কাম হৈছে সেইখিনিও চাই আছোঁ চ' ডেট ইজ হোৱাট অফিচিয়েল ইনস্পেকশ্যন আৰু কি চ' নাথিং স্পেচিয়েল আমি সদায় গৈয়ে থাকোঁ সেইখিনি কথা ছাৰ আৰু এটা কথা ছাৰ পি এম এছ ৱাইৰ যিসকল ঘৰ যিবলৈ আবণ্টন হৈছে যিসকলৰ ঘৰ আছে তেওঁলোকৰ নামত আকৌ ঘৰখিনি আবণ্টন হৈছে ছাৰ তেনেকুৱা হৈছে আমি একশ্যন লৈছোঁ আমি য'ত আইডেণ্টিফাই কৰি আমাক ক'ৰবাত ৰিপৰ্টছ আহিছে আমি একশ্যন লৈছোঁ আৰু ছাৰ কিছুদিন পূৰ্বে এখন ঘটনা হৈছিলে ছাৰ লক্ষীপুৰত পি এন আৰ ডিৰ যিটো ফাণ্ড আছে ফাণ্ড লৈ এজন চিফ ছেক্ৰেটাৰী গ্ৰেপ্তাৰ কৰা হৈছে এই সন্দৰ্ভত কি ক'ব ছাৰ গ্ৰেপ্তাৰ কৰা হৈছে তাৰ যিখিনি প্ৰচেছ হৈ আছে কেছ হৈছে ডিপাৰ্টমেণ্টেলি হৈছে পুলিচ ইনভেষ্টিগেশ্যনো হৈ আছে চ' ফাইনেলি সেইখিনি আউটকাম হ'লে আপোনালোকে গম পাব আৰু আৰু বৰ্তমান কেনেদৰে চলি আছে ছাৰ গ্ৰাম উন্নয়ন বিভাগৰ কামখিনি ছাৰ ভাল চলি আছে বিভিন্ন ধৰণৰ এতিয়া নতুন নতুন প্ৰজেক্টছো আমি কৰি আছোঁ লাষ্ট ইয়াৰ অলমষ্ট মোৰ দেন 10 লাখ হাউচেছ অসমত চেংচন হৈছে চ' আৰু কেনেকৈ চলি আছে সেইটো চাবলৈ একচুৱেলি আমিও ফিল্ডত যাওঁ চ' যি ফিডবেক পাম আফটাৰ গোটেইখিনি চোৱাৰ পিছতহে ক'ব পাৰিম যিহেতু ছাৰ আপুনি কাছাৰীৰ ল'ৰা ছাৰ কাছাৰৰ বাবে কি চিন্তা ভাবনা কৰিছে আৰু কিবা নতুন প্ৰজেক্ট দিব নেকি কাছাৰত আমাৰ ডিপাৰ্টমেণ্টত স্পেচিয়েল প্ৰজেক্ট হিচাপে নাথাকে যিখিনি ফ্লেগশ্বিপ স্কীম থাকে আমি ইমপ্লিমেণ্ট কৰোঁ আমাৰ এফৰ্টটো হ'ল ইয়াতে গোটেই কাছাৰৰ টীম আৰু যিখিনি আমাৰ ডিষ্ট্ৰিক্ট টীম থাকে তেওঁলোকৰ লগত কোৰ্ডিনেট কৰি কেনেকৈ ভালকৈ লৈ যাব পাৰি সেইখিনি আমি চিন্তা চৰ্চা কৰিছোঁ আৰু আলোচনা কৰি যে কেনেকৈ যিবিলাক স্পেচিফিক ৰিকুৱাৰমেণ্ট আছে গ্ৰামাঞ্চলৰ যাতে আমি ফুলফিল কৰিব পাৰোঁ কাৰণ সেইটোৱে আমাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দায়িত্ব চ' সেইখিনি ভালকৈ কৰাই দিবৰ কাৰণে মই তেওঁলোকক গাইড কৰি আছোঁ আৰু তেওঁলোকেও ধুনীয়াকৈ কৰি আছে আৰু ছাৰ বৰ্তমানে এটা প্ৰব্লেম আছে যে জি পি ছেক্ৰেটাৰীসকলৰ যিটো তেওঁলোকৰ মান্থলি দিয় আছে ৰিটায়াৰমেণ্টৰ পিছত যি দৰমহা আছে তাক লৈ যিটো চৰকাৰে বিভিন্ন বৈঠক কৰি আছে মুখ্যমন্ত্ৰী আৰু যিটো মন্ত্ৰী আছে গ্ৰামোন্নয়ন মন্ত্ৰী তেওঁ নিজেই বৈঠক কৰি আছে তেওঁলোকৰ সুবিধাটো কেতিয়া সমাধান কৰা হ'ব এইটো ছাবজুডিছ হয় মেটাৰটো হাইকোৰ্টতো কেছ আছে সেইখিনি কমপ্লিট হ'লে ক'ব পৰা যাব হয় নিশ্চয়কৈ মই তেওঁৰ প্ৰতিকালতে বৰ্তমান কিন্তু যি বিভিন্ন ঠাই কিন্তু তেওঁ পৰিদৰ্শন কৰি আছে কাছাৰৰ বিভিন্ন ঠাইতে বৰ্তমান কিন্তু ইতিমধ্যে তেওঁ ঈশান নিউজৰ আগত তেওঁৰ প্ৰতিক্ৰিয়া তুলি ধৰিছে গুৱাহাটীৰ পৰা আজি শিলচৰত উপস্থিত হৈছে পি এন আৰ ডিৰ যিজন কমিশ্যন গ্ৰাম উন্নয়ন বিভাগৰ কমিশ্যনাৰ বৰ্তমান বিক্ৰম কৰি আহিছে যিসকল পি এম এছ ৱাইৰ যিসকল কাম লগতে গ্ৰাম উন্নয়ন বিভাগৰ যিসকল কাম তেওঁ নিজে পৰিদৰ্শন কৰি আছে এফালে আমি দৃশ্য দেখাই আছোঁ তেওঁ নিজৰ যিসকল কৰ্মকৰ্তা আছে গ্ৰাম উন্নয়ন বিভাগৰ তেওঁলোকৰ লগত কথা পাতি আছে বৰ্তমান দৃশ্যাংগ দেখাইছোঁ ঈশান নিউজৰ দৰ্শকক আচলতে কেনেদৰে যি ফাণ্ড আছে ৰূপায়ণ হৈছে সম্পূৰ্ণখিনি তেওঁ কিন্তু নিজে বুজ লৈ আছে আচলতে কেনেদৰে ফাণ্ডখিনি ইউ হৈছে সকলো কাম কিন্তু তেওঁ পৰিদৰ্শন কৰি আছে যদি সম্ভৱ হয় মই তেওঁলোকৰ কথা পাতিম ছাৰ কি ক'ব যিহেতু পি এম যিহেতু আপুনি আজি পৰিদৰ্শন কৰিবলৈ আহিছে কি কি চব মানে কেনেদৰে কাম চলি আছে গ্ৰাম উন্নয়ন বিভাগৰ কি ক'ব আমি এইখিনি চাই আছোঁ যি প্ৰব্লেম আছে সেইখিনি চাম আৰু বাকী কিছুমান ভাল কাম হৈছে সেইখিনিও চাই আছোঁ চ' ডেট ইজ হোৱাট অফিচিয়েল ইনস্পেকশ্যন আৰু কি চ' নাথিং স্পেচিয়েল আমি সদায় গৈয়ে থাকোঁ সেইখিনি কথা ছাৰ আৰু এটা কথা ছাৰ পি এম এছ ৱাইৰ যিসকল ঘৰ যিবলৈ আবণ্টন হৈছে যিসকলৰ ঘৰ আছে তেওঁলোকৰ নামত আকৌ ঘৰখিনি আবণ্টন হৈছে ছাৰ তেনেকুৱা হৈছে আমি একশ্যন লৈছোঁ আমি য'ত আইডেণ্টিফাই কৰি আমাক ক'ৰবাত ৰিপৰ্টছ আহিছে আমি একশ্যন লৈছোঁ আৰু ছাৰ কিছুদিন পূৰ্বে এখন ঘটনা হৈছিলে ছাৰ লক্ষীপুৰত পি এন আৰ ডিৰ যিটো ফাণ্ড আছে ফাণ্ড লৈ এজন চিফ ছেক্ৰেটাৰী গ্ৰেপ্তাৰ কৰা হৈছে এই সন্দৰ্ভত কি ক'ব ছাৰ গ্ৰেপ্তাৰ কৰা হৈছে তাৰ যিখিনি প্ৰচেছ হৈ আছে কেছ হৈছে ডিপাৰ্টমেণ্টেলি হৈছে পুলিচ ইনভেষ্টিগেশ্যনো হৈ আছে চ' ফাইনেলি সেইখিনি আউটকাম হ'লে আপোনালোকে গম পাব আৰু আৰু বৰ্তমান কেনেদৰে চলি আছে ছাৰ গ্ৰাম উন্নয়ন বিভাগৰ কামখিনি ছাৰ ভাল চলি আছে বিভিন্ন ধৰণৰ এতিয়া নতুন নতুন প্ৰজেক্টছো আমি কৰি আছোঁ লাষ্ট ইয়াৰ অলমষ্ট মোৰ দেন 10 লাখ হাউচেছ অসমত চেংচন হৈছে চ' আৰু কেনেকৈ চলি আছে সেইটো চাবলৈ একচুৱেলি আমিও ফিল্ডত যাওঁ চ' যি ফিডবেক পাম আফটাৰ গোটেইখিনি চোৱাৰ পিছতহে ক'ব পাৰিম যিহেতু ছাৰ আপুনি কাছাৰীৰ ল'ৰা ছাৰ কাছাৰৰ বাবে কি চিন্তা ভাবনা কৰিছে আৰু কিবা নতুন প্ৰজেক্ট দিব নেকি কাছাৰত আমাৰ ডিপাৰ্টমেণ্টত স্পেচিয়েল প্ৰজেক্ট হিচাপে নাথাকে যিখিনি ফ্লেগশ্বিপ স্কীম থাকে আমি ইমপ্লিমেণ্ট কৰোঁ আমাৰ এফৰ্টটো হ'ল ইয়াতে গোটেই কাছাৰৰ টীম আৰু যিখিনি আমাৰ ডিষ্ট্ৰিক্ট টীম থাকে তেওঁলোকৰ লগত কোৰ্ডিনেট কৰি কেনেকৈ ভালকৈ লৈ যাব পাৰি সেইখিনি আমি চিন্তা চৰ্চা কৰিছোঁ আৰু আলোচনা কৰি যে কেনেকৈ যিবিলাক স্পেচিফিক ৰিকুৱাৰমেণ্ট আছে গ্ৰামাঞ্চলৰ যাতে আমি ফুলফিল কৰিব পাৰোঁ কাৰণ সেইটোৱে আমাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দায়িত্ব চ' সেইখিনি ভালকৈ কৰাই দিবৰ কাৰণে মই তেওঁলোকক গাইড কৰি আছোঁ আৰু তেওঁলোকেও ধুনীয়াকৈ কৰি আছে
আৰু স্যার বৰ্তমানে এটা প্ৰবলেম আছে যে জিপি সেক্রেটারি সকল যেটো তেওঁলোকৰ মান্থলি দিয়া আছে রিটায়ারমেন্টৰ পিছত যি দৰমহা আছে তাক লৈ যেটো সরকার বিভিন্ন বৈঠক কৰি আছে মুখ্যমন্ত্রী আৰু যেটো মন্ত্রী আছে গ্রামোন্নয়ন মন্ত্রী তেওঁ নিজে বৈঠক কৰি আছে তেওঁলোকৰ সুবিধাটো কেতিয়া সমাধান কৰা হ'ব এইটো সাবজুডিস হয় ম্যাটারটো হাইকোর্টতো কেস আছে সেইখিনি কমপ্লিট হলে কব পৰা যাব হয় নিশ্চয়কৈ মই তেওঁৰ প্ৰতিকালতে বৰ্তমান কিন্তু যি বিভিন্ন ঠাই কিন্তু তেওঁ পৰিদৰ্শন কৰি আছে কাছাৰৰ বিভিন্ন ঠাইতে বৰ্তমান কিন্তু ইতিমধ্যে তেওঁ ঈশান নিউজৰ আগত তেওঁৰ প্ৰতিক্ৰিয়া তুলি ধৰিছে।